মুনিছ ব্লগৰ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনাৰ সকলো ভালে আছে, আমাৰো ভালেই বাৰু। স্কুল বন্ধ কাৰণে মাহঁতৰ ঘৰলৈ আহিলোঁ। তাকে কি কৰোঁ আপোনালোককো দেখুৱাওঁ আৰু এইকেইদিন ইয়াত থাকিম যেতিয়া। ইয়াত বিশেষকৈ দেখুৱাবলৈ কি আছে জানেনে, দেউতাই মানে খুব কষ্ট কৰি হাতেৰে বাঁহেৰে মানে বান্দাখন অকণমান ধুনীয়া কৰিছে। তাকে আপোনালোককো দেখুৱাম ঘৰটো, মানে গোটেইটো নহয় আৰু যি বাহিৰটো দেখুৱাম আৰু আগফালটো। ধুনীয়াকৈ দেউতাই নিজে বনাইছে, চববোৰ বাঁহৰ কাম নিজে কৰিছে। এইফালে ৰাস্তা পৰা দেখুৱাইছোঁ, এয়া ৰাস্তা পৰা অকণমান দেখুৱাইছোঁ, ভিতৰফালে যাম বাৰু। এয়া এইফালে সোমাই আহি আমাৰ এনেকৈ এই ৰাস্তাৰ কাষতে ঘৰ দেই, মাজতে চোতালৰ মাজতে লাইটৰ পষ্ট আৰু এয়া সৰু আৰু ঘৰ আমাৰ। টাববোৰ লগাই দিছোঁ ধুনীয়াকৈ, দেখিবলৈ ভাল লাগক বুলি আৰু এনেকৈ। বান্দাখন ভিতৰফালে একো নাই, এই তলখন মানে প্লাষ্টাৰ কৰিব, এতিয়া এনেকেই আছে আৰু। এইখন বেৰ মচিবলৈ কৰিবলৈ আছে, এইফালে বেৰ এখন দিয়া হৈছে। তাৰপৰা এখন দেউতাৰ চাইকেল, এখন লৈ ঘূৰি ফুৰে আৰু য'ত ত'ত। এয়া এইফালে দি ভিতৰলৈ যোৱা দৰ্জা এখন, অলপমান আৰু দেখুৱাই দিছোঁ। তাৰপৰা বান্দাপা এয়া ওপৰ চিলিং এনেকুৱা। আৰু এখন এইখিত এখন এনেকুৱা দিবলৈ আছে, এইখনৰ নিচিনা, এইখনৰ নিচিনা এখন মানে এডোখৰটো দিয়া হ'ব এডোখৰত। আৰু এটা বস্তু দেখুৱাল, এইখন এই ৱাটাৰ গ্লাছ, তাৰপিছতে এইফালে আহি জনৰ এখন চিলা বনাই দিছে, দেখুৱাই দিয়া চিলাখন। এখন চিলা তাক লাগে, চিলা বনাই দিছে। আৰু পিছফালটোৱে দেখুৱাই দিছোঁ আৰু আহি পেলাই, এইটো গোহালি, এইফালে ছাগলী, আৰু সেইফালে আমাৰ বাৰী। আৰু আমাৰ খিৰিকী ডিজাইন দেখিছে নাই, এয়া পাকঘৰ, এইটো পাকঘৰৰ খিৰিকী। দুফালে দুখন মাছ ধৰিবলৈ যাওঁ, পিছফালে পুখুৰী এটা আছে, তাতে মাছ ধৰোঁগৈ। এয়া টেঙা গছ এজোপা, সেয়া আছে টেঙা। আৰু এইফালেটো আটলাছৰ গছ, আটলাছ লাগি আছে। আৰু এইটো চৌকা, পিছফালে ইয়াত দানা বনায়। এয়া মা বটি ওলাই হ'লনে, এইখন আমাৰ নমডাঙৰ বাৰী। এইজনী গৰু আমাৰ, এজনী মানে কি হ'ল, কালি নহয় পৰহি পুৱাই পোৱালি দিলে, তিনিদিন হৈছে আজি পোৱালি দিয়া। আমাৰ এই বাঁহনী পিছফালে আছে পুখুৰী, জন গৈছে মাছৰ মাছ ভৰাবলৈ বাল্টিং লৈ। আৰু এখন ডাঙৰ বাঁহনী, এইফালে বাঁহনী, চব বাঁহনী। এইটো পুখুৰী, পুখুৰী পানী শুকাই নাই, তলিতে অকণমান আছে। সেই সেইকণকে সিঁচিবলৈ আহিছে, সেইকণকে সিঁচিবলৈ আহিছে মানে ইয়াত হেনো মাছ আছে বোলে, পুঠি মাছ চুঠি মাছ কিবা কিবি ওলাইছিলে। এইটো মানে জে চি বিয়ে খান্দিছিলে, জে চি বিয়ে খান্দোতে খান্দোতে পুখুৰী একদম দ হৈ গ'লগৈ মাছটো। অঁ ই আহিছে সেই পথাৰত চিলা উৰাব, ঘৰত উৰাবলৈ সুবিধা তেনেকৈ নাই, গছবোৰ আছে যে, সেইটো কথা। এই গোটেইখিনি সিঁচিবি নেকি? অঁ অঁ তোক ভূত ভূতে লাগিছে, সেইফালৰ পৰা বোকা কাপোৰ পিন্ধি ওলাই আহিছ নে বাঁহনী মাজতে ভূতহে ওলাই আহিছে।